সোভিয়েট ইউনিয়নৰ অন্তিম ৰাষ্ট্ৰপতিৰ মৃত্যু। ইউ এছ এছ আৰৰ অন্তিমগৰাকী ৰাষ্ট্ৰপতি মিখাইল চাৰ্জিভিক গৰ্ভাছে। গৰ্ভাছেভৰ জন্ম 1931 চনৰ 2 মাৰ্চ। জন্ম হৈছিল ৰাছিয়াৰ প্ৰিভলিনত। 1985 চনৰ 11 মাৰ্চৰ পৰা 1991 চনৰ 24 আগষ্টলৈ ৰাছিয়াৰ ৰাষ্ট্ৰপতি। 20 শতিকাৰ বিশ্ব ৰাজনীতিত সৰ্বাধিক বিতৰ্কিত নেতা মিখাইল গৰ্ভাছেভ। 1990 চনত শান্তিৰ নবেল বঁটা পাইছিল গৰ্ভাছেভে। ৰাছিয়াৰ সমাজতান্ত্ৰিক গণতন্ত্ৰৰ প্ৰচলন কৰিছিল গৰ্ভাছেভে। গৰ্ভাছেভৰ মৃত্যু 30 আগষ্ট 2022। ৰাছিয়াৰ মস্কোত মৃত্যু হয় গৰ্ভাছেভৰ। ইউনাইটেড ছ'চিয়েলিষ্ট ষ্টেটছ অৱ ৰাছিয়া চমুকৈ ইউ এছ এছ আৰৰ অন্তিমগৰাকীৰ মুৰব্বী তথা ৰাষ্ট্ৰপতি মিখাইল চাৰ্জিভিক গৰ্ভাছেভৰ মৃত্যু হয় 30 আগষ্টৰ সন্ধিয়া মস্কোৰ এখন চৰকাৰী হাস্পতালত। 1985 চনৰ পৰা 1991 চনলৈ ছোভিয়েট ইউনিয়নক নেতৃত্ব দিয়া মিখাইল গৰ্ভাছেভৰ মৃত্যুৰ লগে লগে সমাপ্ত হ'ল বিশ্ব ৰাজনীতিৰ এক সুদীৰ্ঘ অধিৱেশন। এইগৰাকী ৰাষ্ট্ৰপতিৰ দিনতে ছোভিয়েট ইউনিয়ন ভংগ হৈছিল। ছোভিয়েট ইউনিয়ন ভংগৰ আঁৰত সেই সময়ত আমেৰিকাৰ ৰাষ্ট্ৰপতি ৰনাল্ড ৰিগানৰ হাত থকা বুলিও চৰ্চা চলিছিল বিশ্বৰ ৰাজনীতিত। একে সময়তে মিখাইল গৰ্ভাছেভে ইউৰোপীয়ান দেশৰ সৈতে থকা ৰাজনৈতিক সংঘাত নিৰ্মূল কৰিবলৈ সক্ষম হৈছিল। তাৰ বাবে তেওঁ প্ৰশংসিত হৈছিল আমেৰিকাসহ ইউৰোপীয়ান দেশৰ নেতৃবৰ্গৰ দ্বাৰা। অন্য অৰ্থত 20 শতিকাৰ 90 দশকত সৰ্বাধিক চৰ্চিত ৰাষ্ট্ৰনেতা আছিল মিখাইল গৰ্ভাছেভ। তেওঁৰ মৃত্যুৰ লগে লগে অন্ত পৰে এক বৰ্ণিল ৰাজনৈতিক অধ্যায়ন। মানৱেন্দ্ৰ কুমাৰ দাসৰ বিশেষ প্ৰতিবেদন, অসম লাইভ 24।